কার্ড লৈ দিবলৈ সু ডাঙৰ খবৰ জি সকল মানুহে ই শ্রম কার্ড বনাইছে হেই সকল মানুহৰ কাৰণে আহি গল হু খবৰ কিয়নো সরকারে জি সকল মানুহে ই শ্রম কার্ড বনাইছে হেই সকল মানুহক ৰেচন কার্ড প্ৰদান কৰিব তো এই বিষয়ে ই শ্রম কার্ডৰ অফিচিয়েল ওয়েবসাইটত এখন ডাঙৰ আপডেট আহিছে তো ই শ্রম কার্ডৰ অফিচিয়েল ওয়েবসাইটত কি আপডেট আহিছে এতিয়া বিস্তারিত আপোনালোকক ভিডিওৰ মাজত দেখুৱাই লব বিচাৰিছো অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি যে যি সকল মানুহে ই শ্রম কার্ড বনাইছে সেই সকল মানুহক সরকারে কেনেকৈ রেশন কার্ড প্রদান করব এই বিষয়ত কিন্তু ইতিমধ্যে এখন ডাঙৰ আপডেট আহি পৰিছে বিচাৰিলে কিন্তু এই আপডেটখন আপোনালোকে নিজৰ নিজৰ মোবাইল দি চাব পাৰিব তো আপোনালোকে যদি নিজৰ নিজৰ মোবাইলত চাব বিচাৰে তেন্তে আপোনালোকে ই শ্রম কার্ডৰ অফিচিয়েল ওয়েবসাইটটো প্রথমে ওপেন কৰি লব ওপেন কৰি লোৱাৰ পিছত এনেকুৱা ইন্টারফেস আহিলে লেফট সাইডত ওপৰত চাব পাৰিব থ্রি লাইনত ক্লিক কৰি দিলে এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াৰ মাজৰ পৰা আপোনালোকে তিনি নম্বৰ লিখা চাব পাৰিব স্কিম যে লিখা আছে এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব স্কিম অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত তলত এনেকুৱা দুটা অপশ্যন আহিব ইয়াৰ মাজৰ পৰা ছ'চিয়েল ছিকিউৰিটি ৱেলফেয়াৰ স্কিম যে লিখা আছে এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত গৈ লিখা চাব পাৰিব ছ'চিয়েল ছিকিউৰিটি ৱেলফেয়াৰ স্কিম তো ইয়াতে আপোনালোকে কিন্তু বহুকেইটা স্কিম চাব পাৰিব চৰকাৰে কিন্তু বহুকেইটা স্কিমৰ আপডেট লৈ আহিছে আপোনালোকে জাষ্ট স্ক্ৰল ডাউন কৰি তলত আহি থাকিব স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব পিডিএছ যে লিখা আছে এইটোৱে হ'ল ৰেচন কাৰ্ডৰ আপডেট ইয়াতে চৰকাৰ কিন্তু সুকীয়াকৈ ইলিজিবিলিটি দিছে তো ইলিজিবিলিটিৰ ভিতৰত কি কোৱা হৈছে আপোনালোকক পঢ়ি শুনাইছোঁ প্ৰথমে লিখা আছে শুড বি এন ইণ্ডিয়ান চিটিজেন আপোনালোকৰ কিন্তু ভাৰতীয় নাগৰিক হ'ব লাগিব তাৰপিছত লিখা আছে অল ফেমিলিজ বিলো টু দ্য প্ৰভাৰ্টি লাইন ইজ ইলিজিবল যিসকল মানুহে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰে সেইসকল মানুহে কিন্তু ৰেচন কাৰ্ড পাব তাৰপিছত লিখা আছে এনি ফেমিলি হুইজ ডাজ নট হেভ এ মেম্বাৰ বিটুইন এজ 15 and 59 ইয়াৰ্ছ অফ এজ যে যিসকল পৰিয়ালত 15 to 59 বছৰ বয়সৰ কোনো মেল সদস্য নাই সেইসকল পৰিয়ালেও কিন্তু ৰেচন কাৰ্ড পাব তাৰপিছত লিখা আছে এনি ফেমিলি হুইচ হেজ এ ডিজেবল মেম্বাৰ ইজ অলছ' এলিজিবল টু এভেইল দ্য বেনিফিট আণ্ডাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ তো যিসকল পৰিয়ালত শাৰীৰিকভাৱে অক্ষম ব্যক্তি আছে সেইসকল পৰিয়ালত ৰেচন কাৰ্ডৰ উপৰিও চৰকাৰী ঘৰ পাব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত তাৰপিছত লিখা আছে দোজ হু ডু নট হেভ এ পাৰ্মানেণ্ট জব এণ্ড অনলি এংগেজ ইজ কেজুৱেল লেবাৰ ইয়াতে কোৱা অনুযায়ী যিসকল পৰিয়ালৰ সদস্যৰ চৰকাৰী চাকৰি নাই কৰ্ম কৰি খাই সেইসকল পৰিয়ালৰ সদস্যক কিন্তু চৰকাৰী ৰেচন কাৰ্ড লাভ কৰিব তাৰপিছত দিছে বেনিফিটছত কি কোৱা হৈছে এতিয়া আপোনালোকক দেখুৱাই আছোঁ ইয়াতে লিখা আছে 35 kg অফ ৰাইচ অৰ হুইট এভৰি মান্থ তো চৰকাৰে কিন্তু ৰেচন কাৰ্ড হিতাধিকাৰীসকলক 35 kg চাউল অথবা গম কিন্তু চৰকাৰে প্ৰদান কৰিব তো তাৰপিছত লিখা আছে হুইলে হাউচহোল্ড এবভ দ্য প্ৰভাৰ্টি লাইন এণ্টাইটেল টু 15 kg অফ ফুড গ্ৰেইন অন এ মান্থলি বেচিছ তো ইয়াতে কোৱা অনুযায়ী যিসকল পৰিয়ালৰ সদস্যই দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰে সেইসকল পৰিয়ালৰ সদস্যক চাউলৰ উপৰিও কিন্তু 15 kg ফুড গ্ৰেইন চৰকাৰে প্ৰদান কৰিব তো ইয়াই আছিল আজিৰ ভিডিঅ' ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ তো ধন্যবাদ।